আপোনাৰ এইটো হ'ল আমাৰ লতামাৰি ফৰেষ্ট ভিলেজ হয়। লতামাৰি ফৰেষ্ট ভিলেজত ৰাতিপুৱা খবৰ, ৰাতিপুৱা ঠিক 11টা বাৰটা বজাত আমি খবৰ পালোঁ যে ইয়াতে এটা ভালুক ওলাইছে আৰু এইটো উপদ্ৰৱ কৰি আছে। যি হওক, আমি লগে লগে আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ কচুকা ডিভিজনৰ ষ্টাফ গোটেইখিনি আহিলে, আহি এইটো তাক আমি হেৰি কৰিলোঁ আৰু ৱাইল্ড লাইফ ডক্টৰ আহি পেলাই আমি তাক ৰেস্কিউ কৰিলোঁ। কেইজন আঘাতপ্ৰাপ্ত? ইয়াত 7জন আঘাতপ্ৰাপ্ত হৈছে, 7জন আমি, 2জন খবৰ পাইছোঁ হয় তেওঁলোকৰ বেছিকৈ আঘাত হৈছে, তেওঁলোকক সহায় কৰিবলৈ আমি চেষ্টা কৰি ডিপাৰ্টমেণ্টৰ পৰা চেষ্টা ভালকটো ধৰিলে, হয় আমি ধৰি ৰেস্কিউ কৰিলোঁ তাক, ধৰিলোঁ, ধৰি আমি এইটো আপুনি এতিয়া তাক ট্ৰিটমেণ্ট কৰি আমি ৰাইমা নেশ্যনেল পাৰ্কৰ ভিতৰত আমি তাক হেৰি কৰিম, ৰিলিজ কৰি দিম। আপোনাৰ এইটো হ'ল আমাৰ লতামাৰি ফৰেষ্ট ভিলেজ হয়। লতামাৰি ফৰেষ্ট ভিলেজত ৰাতিপুৱা খবৰ, ৰাতিপুৱা ঠিক 11টা বাৰটা বজাত আমি খবৰ পালোঁ যে ইয়াতে এটা ভালুক ওলাইছে আৰু এইটো উপদ্ৰৱ কৰি আছে। যি হওক, আমি লগে লগে আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ কচুকা ডিভিজনৰ ষ্টাফ গোটেইখিনি আহিলে, আহি এইটো তাক আমি হেৰি কৰিলোঁ আৰু ৱাইল্ড লাইফ ডক্টৰ আহি পেলাই আমি তাক ৰেস্কিউ কৰিলোঁ। কেইজন আঘাতপ্ৰাপ্ত? ইয়াত 7জন আঘাতপ্ৰাপ্ত হৈছে, 7জন আমি, 2জন খবৰ পাইছোঁ হয় তেওঁলোকৰ বেছিকৈ আঘাত হৈছে, তেওঁলোকক সহায় কৰিবলৈ আমি চেষ্টা কৰি ডিপাৰ্টমেণ্টৰ পৰা চেষ্টা কৰি ভালকটো ধৰিলে, হয় আমি ধৰি ৰেস্কিউ কৰিলোঁ তাক, ধৰিলোঁ, ধৰি আমি এইটো আপুনি এতিয়া তাক ট্ৰিটমেণ্ট কৰি আমি ৰাইমা নেশ্যনেল পাৰ্কৰ ভিতৰত আমি তাক হেৰি কৰিম, ৰিলিজ কৰি দিম। আপোনাৰ এইটো হ'ল আমাৰ লতামাৰি ফৰেষ্ট ভিলেজ হয়। লতামাৰি ফৰেষ্ট ভিলেজত ৰাতিপুৱা খবৰ, ৰাতিপুৱা ঠিক 11টা বাৰটা বজাত আমি খবৰ পালোঁ যে ইয়াতে এটা ভালুক ওলাইছে আৰু এইটো উপদ্ৰৱ কৰি আছে। যি হওক, আমি লগে লগে আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ কচুকা ডিভিজনৰ ষ্টাফ গোটেইখিনি আহিলে, আহি এইটো তাক আমি হেৰি কৰিলোঁ আৰু ৱাইল্ড লাইফ ডক্টৰ আহি পেলাই আমি তাক ৰেস্কিউ কৰিলোঁ। কেইজন আঘাতপ্ৰাপ্ত? ইয়াত 7জন আঘাতপ্ৰাপ্ত হৈছে, 7জন আমি, 2জন খবৰ পাইছোঁ হয় তেওঁলোকৰ বেছিকৈ আঘাত হৈছে, তেওঁলোকক সহায় কৰিবলৈ আমি চেষ্টা কৰি ডিপাৰ্টমেণ্টৰ পৰা চেষ্টা ভালকটো ধৰিলে, হয় আমি ধৰি ৰেস্কিউ কৰিলোঁ তাক, ধৰিলোঁ, ধৰি আমি এইটো আপুনি এতিয়া তাক ট্ৰিটমেণ্ট কৰি আমি ৰাইমা নেশ্যনেল পাৰ্কৰ ভিতৰত আমি তাক হেৰি কৰিম, ৰিলিজ কৰি দিম। আপোনাৰ এইটো হ'ল আমাৰ লতামাৰি ফৰেষ্ট ভিলেজ হয়। লতামাৰি ফৰেষ্ট ভিলেজত ৰাতিপুৱা খবৰ, ৰাতিপুৱা ঠিক 11টা বাৰটা বজাত আমি খবৰ পালোঁ যে ইয়াতে এটা ভালুক ওলাইছে আৰু এইটো উপদ্ৰৱ কৰি আছে। যি হওক, আমি লগে লগে আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ কচুকা ডিভিজনৰ ষ্টাফ গোটেইখিনি আহিলে, আহি এইটো তাক আমি হেৰি কৰিলোঁ আৰু ৱাইল্ড লাইফ ডক্টৰ আহি পেলাই আমি তাক ৰেস্কিউ কৰিলোঁ। কেইজন আঘাতপ্ৰাপ্ত? ইয়াত 7জন আঘাতপ্ৰাপ্ত হৈছে, 7জন আমি, 2জন খবৰ পাইছোঁ হয় তেওঁলোকৰ বেছিকৈ আঘাত হৈছে, তেওঁলোকক সহায় কৰিবলৈ আমি চেষ্টা কৰি ডিপাৰ্টমেণ্টৰ পৰা চেষ্টা ভালকটো ধৰিলে, হয় আমি ধৰি ৰেস্কিউ কৰিলোঁ তাক, ধৰিলোঁ, ধৰি আমি এইটো আপুনি এতিয়া তাক ট্ৰিটমেণ্ট কৰি আমি ৰাইমা নেশ্যনেল পাৰ্কৰ ভিতৰত আমি তাক হেৰি কৰিম, ৰিলিজ কৰি দিম।